नमस्कार मोर घर बोडलने गुगुबाई मोर नाम मानसिक गुगुई धेमाजी डिस्ट्रिक्ट डायलग है टलिक सोनल लिखे लखीमपुर डिस्ट्रिक्ट अपना टलिक सोनल आते मैं धेमाजी डिस्ट्रिक्ट अपना मानसिक गुगुई आसो कथा हल कि उपाय ना कि कब अपना बिजनेस की आसो उपाय ना एने बोडलनी अपना जैसे बिजनेस करें कैसो इतना कि कब चारिटिका मेखला एशटिका मेखला दुशटिका मेखला गाड़ी कभरे आज अपना सत्तर टका आशी टका नब्बे टका एश टका कथा हल कि अपना शाक पाचल कि खा हर बस्तु स्वास्थ्य डेमेज हो गई है कपड़ कानी कपड़ी फाटिले फाटिव अपना मिशिंग नीत अपना बोर नीत अपना बगुरु मारे फाटिव नेपाली नीत अपना दीपा नीता मारे फाटिव अपना सोनास मारे फाटिव कथा हल कि अपना कपड़ कानी तो किनबे लगे राय सक टका थे मानव सूखी मुकेश अम्बानी सूखी ना बल थे मानी विक्रम ना कथा हल कि अपना कि कब और पहाड़ जुड़ अपना गा धुल गरम अपना दिन ठंडा पड़े उपाय ना कि कब धुनिया छाली जैसे प्रेम पड़े जैसे ठगी दे उपाय ना कि कब गा सहज सहल टेका ला बोले अपना ठगी दिले उपाय ना कि कब और एकदम सरलते चकु पानी ऊलाले इतना अपना टाउन ला बोले अपना सहकी ला बोले अपना धनीघर ला बोले अपना बिया हल उपाय ना कि कब और आम दुखर बिल निशा अपना चकु पानी ऊल अपना गाँव तो तीटिले उपाय ना আপনার চকু পানি সরহকে ওলালে গাভরু ছোৱালী উপায় নাই কি কব মালতী ভাগর কথা হল কি আপনার টাউনের লড়া আপনার সহকারী লড়া ভাল পালে চাকরি লড়া কিন্তু ঠগি দিলে কিন্তু গাঁর মানুষে কিন্তু বু বাবা পাতিলে কিন্তু গাঁর মানুষে কিন্তু বেয়া বলে কলে তাম কিন্তু তাইও হুক লাগিলে তাম আমিও দুঃখ পালো বেয়া ছোৱালী বলে খাই বেয়া বলে নাভাবিব প্রেম আপনার শ্রীকৃষ্ণ করে আপনার শ্রীকৃষ্ণ কলিয়া শ্রীকৃষ্ণ বলে প্রেম করবই লাগবে সেইটো কারণে রাইজকাল বেয়া নহব কিন্তু ভাল বেয়া অকলে থাকে কমেডি কমেডি করা মানে কমেডি করবই লাগবে রাইজকাল বেয়া নাপাব উপায় নাই কি কব আর কথা হল কি আপনার পূর্ব বেলি আপনার পশ্চিম দুর্বিলা কথা হল কি আপনার জীবন তো এনেকা আপনার বগীবিল ওলাই গেল উপায় নাই বিশ লাখ ত্রিশ লাখ টকিয়া আপনার গাড়ি ওলাই গেল মোটরসাইকেল ওলাই গেল কি আপনার এক্সিডেন্ট বাড়বই লাগবে আপনার সারা বস্তু খাই খাই আসলে স্বাস্থ্য এমএস আপনার আবেগে আপনার লোকসান হবো যত আপনার কথা হল কি যেটা নাকি আপনার গাড়ি মটর ওলাই সাথে আপনার এক্সিডেন্ট হারটা বাড়ি যাওয়া দুপুর স্থাপাস সেইটো কারণে রাইজকাল বেয়া নাপাব কমেডি করা মানে কমেডি করবই লাগবে উপায় নাই কিন্তু মানে নিশা খাই কমেডি করা বলে আপনার সুস্থ মগজের কিছু কমেডি করে যাব সেইটো কারণে রাইজকাল বেয়া নাপাব রাতেপাই কিছু লগ পাব কমেডি কমেডি মানে উপায় নাই কি কব আজিকালি ধরক কিছু চ্যানেলে মোক উঠোৱা নাই কিজনে আজি হেমন্ত বিশ্ব শর্মায় বুঝি পাওয়া নাই মানে কিমান ট্যালেন্ট ব্যক্তি তথাপিও আমি বুঝি পাওঁ যে শিক্ষা নহ'লে দীক্ষা অলপ অলপ আছে আমি যে এনেকৈ ফুটপাথত বহি থাকোঁ ফুটপাথত বহি থাকিলে যে মানুহে যে দুখৰ যে বেলিকা যে সকলোৱে যে গম পোৱা নাই কথা হ'ল কি আমাৰ অসমৰ ৰাইজবিলাক সব দুখৰ বেলিকা কথা হ'ল কি অকল মানুহে সুখ পালে কিন্তু ৰাৱণগতে অহংকাৰ হ'ব য'ত নেকি তেখেতে তেওঁলোকে আজি চাকৰি কৰিছে তেওঁলোকে কথা হ'ল কি তেওঁলোকৰ সুখৰ সংজ্ঞাই গম পাইছে য'ত তেওঁলোকে ধৰক নিজে চাকৰি কৰিছে য'ত তেওঁলোকে সুখৰ সংজ্ঞা গম পাইছে য'ত বাপেকে চাকৰি কৰিছে তাই তেওঁলোকে সুখৰ সংজ্ঞা গম পাইছে য'ত ৰাৱণগতে অহংকাৰ হৈছে কথা হ'ল কি আমি ৰাৱণগতেতো অহংকাৰ কৰা নাই কথা হ'ল কি আমি ৰ'দ বৰষুণ কাটি কৰি আমি অহংকাৰ সকলো মায়াবিলাক আমি গম পাইছোঁ য'ত সেইটো কাৰণে কেতিয়াবা সৰহকৈ চকু পানী ওলাই ৰাইজসকল সেইটো কাৰণে বেয়া লাগে খুব দুখ লাগে সেইটো কাৰণে মই কৈছোঁ ধন্যবাদ আপোনালোকক ভাল লাগিছে আপুনি ডেকাৰ মৰাৰ কথা কৈছিলে যে ডেকাৰ মৰা মানে কি কথা হ'ল কি আপোনাৰ ব্ৰেকিং নিউজে গুড নিউজ আপোনাৰ নিজৰ জাতি ভাই ভিতৰত অহংকাৰ কথা হ'ল কি মানে কি আজিকালি আপুনি যে টিভিটো মেলিছে মুছলমানবিলাকে সব আজিকালি কাৰবাৰ আমি যে পূবফালে বনাওঁ মিৰাগালে পশ্চিমফালে বনাম কৰে য'ত নাৰী ধৰ্ষণে নাৰী হত্যা কৰে সন্তানবিলাকে পইচা দিয়ে মুছলমানবিলাকে সব পইচা দি আছে সেইটো কাৰণে অসমীয়াবিলাকে য'ত গৈ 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 আপোনাৰ বেয়া কৰ্ম কৰি আছে য'ত আমি মুছলমানবিলাকে বুলি নকওঁ কিন্তু নিজৰ জাতি ভাই ভিতৰত অহংকাৰ হ'ব তথাপি সেইটো হ'ব নালাগে সেইটো কাৰণে ডেকাৰ মৰা বুলি ক'লে এইটোকে বুজায় যাতে আমি কেইটা বিজনেছ কৰিছোঁ তথাপি আমাক মানুহে আজি চুটিয়াব নালাগে য'ত আমি কৰ্ম কৰিছোঁ কৰ্মই ধৰ্ম কৰ্ম কৰা মানুহবিলাক পূৰ্ণাংগ কৰ্ম নকৰা মানুহবিলাক বিকলাংগ সেইটো কাৰণে ৰাইজে বুজি পাওক হেমন্ত বিশ্ব শৰ্মাই বুজি পাওক যে আমি যে কিমান কৰ্ম কৰি আছোঁ কিন্তু তেখেতে আজি ধৰক মাইলী তেখেতে চোকা হৈছে য'ত তেখেতে আজি মন্ত্ৰী হৈ পেলাই ক'ত যি কৰিছে আমি সেইটো কথা নকওঁ তেওঁ আজি ধৰক মিনিষ্টাৰ কৰিছে মিনিষ্টাৰ কৰি পেলাই এইটো কৈছে কি তেওঁ আজি ধৰক হাতে ভৰি যদি মানুহক যদি নধৰে তেনেহ'লে ৰাইজে যদি তেখেতে নিজিকায় তেনেহ'লে তেখেতে মন্ত্ৰী হ'ব পাৰিব তেখেতে মেৰিট আছে য'ত আপোনালোকে চাওক আমি ইমানবিলাক কথা কৈছে যে মেৰিট নহয় কোনো এটা আমি কথা ক'ব নালাগে শিক্ষা নহ'লেও দীক্ষা আমাৰ অলপ অলপ আছে সেইটো কাৰণে ৰাইজে আমাক কেতিয়াও আমাৰ বেয়া বুলি ক'ব নালাগে সেইটো কাৰণে বেকাৰ মাৰ বুলি ক'লে একে বুজায় বেয়া পাইছে বেয়া নহয় ধন্যবাদ।